নমস্কাৰ সন্মানীয় চাকৰি প্ৰত্যাশী বন্ধু বান্ধৱীসকল, আপোনালোকে ইতিমধ্যে গম পাইছে যে গোলাঘাট জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ কাৰ্যালয় আৰু ডিষ্ট্ৰিক্ট স্পৰ্টছ অফিচ গোলাঘাটৰ যুটীয়াভাৱে উদ্যোগত ফ্ৰী ফিজিকেল ট্ৰেইনিং এণ্ড ফ্ৰী অনলাইন লাইভ ক্লাছৰ ব্যৱস্থা কৰা হৈছে আৰু তাৰে এক অংশ হিচাপে আমি এই ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আৰু এই যি ফ্ৰী লাইভ ক্লাছ আমাৰ গোলাঘাট জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শকৰ মহোদয়ৰ উদ্যোগত যি প্ৰজেক্ট এচিভাৰ শীৰ্ষক নাম দি আগবঢ়োৱা হৈছে, এই প্ৰজেক্ট এচিভাৰত আপোনালোকে সংযুক্ত হ'বৰ কাৰণে অথবা লাইভ ক্লাছত সংযুক্ত হ'বৰ কাৰণে আপোনালোকে আমি ডিছপ্লেত দেখুওৱা নম্বৰত এটা মিছ কল প্ৰদান কৰি সংযুক্ত হ'ব পাৰিব। জিলাৰ তৰফৰ পৰা টিটছমিণ্ট এপৰ জৰিয়তে প্ৰত্যেক দিনাই দেওবাৰক বাদ কৰি সন্ধিয়া 7 বজাৰ পৰা 9 বজালৈকে দুটা ছেশ্যন, দুটা ক্লাছ লাইভ কৰা হয় আৰু সেই ক্লাছবোৰ ৰেকৰ্ডিঙো কৰা হয়। পৰৱৰ্তী পৰ্যায়তো আপোনালোকে টিটছমিণ্ট এপত গৈ বিনামূলীয়াভাৱে সেই ক্লাছসমূহ চাব পাৰিব। এতিয়া আহিছোঁ আমি আজিৰ বিষয়বস্তুলৈকে। পৰৱৰ্তী ইতিমধ্যে আমাৰ প্ৰথমটো ভিডিঅ'ত ভাৰতৰ ৰাজনৈতিক ব্যৱস্থা আৰু ভাৰতীয় সংবিধান এই বিষয়ৰ প্ৰথম অংশত আমি ভাৰতীয় সংবিধানৰ গুৰি কথা, প্ৰস্তাৱনা, ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহ, সংবিধানৰ সংশোধন বা সংবিধান সংশোধনৰ সমালোচনা আৰু এই বিষয়বস্তুক লৈ পৰীক্ষাত আহিবলগীয়া যথেষ্ট সংখ্যক প্ৰশ্ন আমি আলোচনা কৰিছোঁ। প্ৰায় 30 মিনিটতকৈ অধিক সময় সন্নিৱিষ্ট আমাৰ পৰৱৰ্তী ভিডিঅ'টো আপোনালোকে চাব। আৰু আমি আজি আৰম্ভ কৰিব গৈছোঁ আজি আমাৰ দ্বিতীয়টো ভিডিঅ'। আজিৰ বিষয়বস্তু হ'ল নাগৰিকত্ব। আমি কেৱল আজি নাগৰিকত্ব সম্বন্ধতেই আলোচনা কৰিম। এই ভিডিঅ'টোত আপোনালোকে শেষলৈকে উপভোগ কৰিব আৰু ভিডিঅ'টোৰ শেষত আপোনালোকে জানিব পাৰিব যে নাগৰিকত্বনো কি হয় বা আমি কিয় নিজকে নাগৰিক বুলি ক'ব পাৰোঁ, নাগৰিকত্বনো কেই প্ৰকাৰৰ থাকিব পাৰে, এক নাগৰিকত্ব, দ্বি নাগৰিকত্ব, কোন কোন ৰাষ্ট্ৰত দ্বি নাগৰিকত্ব আছে, আমাৰ দেশ ভাৰতবৰ্ষত কেনেধৰণৰ নাগৰিকত্বৰ ব্যৱস্থা আছে আৰু কোনে নাগৰিকত্ব লাভ কৰিব পাৰে, এই বিষয় সম্বন্ধত আমি বিতংকৈ এই ভিডিঅ'ত আলোচনা কৰিম। এতিয়া আহিছোঁ সংবিধানৰ মতে চিটিজেনশ্বিপ অৰ্থাৎ নাগৰিকত্ব হ'ল দ্য কনফাৰ্মমেণ্ট অফ এ পাৰ্চন এজ এ চিটিজেন অফ ইণ্ডিয়া ইজ গভাৰ্ণ বাই দ্য পাৰ্ট 2 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া আৰ্টিকলছ 5-11। একৰ্ডিং টু দ্য আৰ্টিকল 5, অল দ্য পিপল হু ৱেৰ ৰেচিডেণ্ট ইন ইণ্ডিয়া এট দ্য কমেন্সমেণ্ট অফ দ্য কনষ্টিটিউশ্যন ৱেৰ চিটিজেনছ অফ ইণ্ডিয়া এজ ৱেল এজ দ্য পিপল বৰ্ণ ইন ইণ্ডিয়া দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ দ্য টাৰ্মড দ্য ফাৰ্ষ্ট চিটিজেনছ অফ ইণ্ডিয়া। ভাৰতীয় সংবিধানৰ দ্বিতীয় অধ্যায়ত 5-11 অনুচ্ছেদৰ ভিতৰত নাগৰিকত্ব সম্বন্ধে আলোচনা কৰা হৈছে, উল্লেখ আছে। আৰু আমাৰ ভাৰতবৰ্ষৰ প্ৰথম নাগৰিকজননো কোন হয়? ভাৰতবৰ্ষৰ প্ৰথম নাগৰিকজন হ'ল ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি। নাগৰিকত্ব হৈছে এজন ব্যক্তিক এখন সাৰ্বভৌম দেশে ইয়াৰ নিজস্ব আইনৰ অধীনত প্ৰদান কৰা সদস্যপদ। ৰাষ্ট্ৰসংঘৰ মতে নাগৰিকত্ব হৈছে এখন দেশৰ ৰাজনীতিত অংশগ্ৰহণ কৰাৰ অধিকাৰৰ প্ৰতি স্বীকৃতি। টি এইচ মাৰ্শালে নাগৰিকত্ব সম্পৰ্কে কৈছে যে নাগৰিকত্ব সেইসকল ব্যক্তিক প্ৰদান কৰা হয় যিসকল এখন ৰাষ্ট্ৰৰ স্থায়ী বাসিন্দা আৰু যিসকলে ৰাষ্ট্ৰই প্ৰদান কৰা সকলো অধিকাৰৰ যোগ্য উপভোক্তা আৰু ৰাষ্ট্ৰৰ প্ৰতি থকা দায়িত্ব পালন কৰিব পাৰে। আনহাতে আধুনিক ৰাষ্ট্ৰৰ ধাৰণাৰ বিকাশ হোৱাৰ সমান্তৰালকৈ নাগৰিকত্বৰ ধাৰণাটো বিকাশ সাধন হৈছিল। বৰ্তমান সময়ত নাগৰিকত্বৰ ধাৰণাটোৰ অধিকাৰৰ সৈতে সম্পৰ্কিত যদিও আৰম্ভণি পৰ্যায়ত ই এখন ৰাষ্ট্ৰৰ সাৰ্বভৌমত্বৰ সৈতেহে জড়িত হৈ আছিল। এজন ব্যক্তিৰ নাগৰিকত্ব কেইবাটাও থাকিব পাৰে, ঠাইভেদে আৰু ৰাষ্ট্ৰভেদে ইয়াৰ প্ৰকাৰ বিভিন্ন। উদাহৰণস্বৰূপে ইংলেণ্ড বা ইংলেণ্ডৰ দৰে এককেন্দ্ৰিক চৰকাৰ ব্যৱস্থাত নাগৰিকত্ব আৰু জাতীয়তা একেই ধাৰণা। কিন্তু আমেৰিকাৰ দৰে যুক্তৰাষ্ট্ৰীয় চৰকাৰ ব্যৱস্থাৰ বাবে নাগৰিকত্ব আৰু জাতীয়তা দুটা পৃথক বিষয়। নাগৰিকত্ব নথকা ব্যক্তিসকলক ৰাষ্ট্ৰহীন বুলি কোৱা হয় বা ষ্টেটলেছ বুলি অভিহিত কৰা হয়।
আপোনালোকে মন কৰিব যে ইতিমধ্যে আমি আলোচনা কৰিছোঁ ভাৰতীয় সংবিধানৰ 11 নম্বৰ অনুচ্ছেদে নাগৰিকত্ব সম্পৰ্কত বিধি বিধান ৰচনাৰ ভাৰ সংসদৰ ওপৰত নিয়স্ত কৰিছে। এইখিনিতে আপোনালোকে মন কৰিব যে আমাৰ নাগৰিকত্ব সংশোধনী বিধেয়কখন 2019 বা সেইখন পৰৱৰ্তী পৰ্যায়ত নাগৰিকত্ব সংশোধনী আইনলৈকে ৰূপান্তৰিত হৈছে আৰু এই 2019 চনত শেহতীয়া সংশোধন হৈছিলে সেইখন আৰু আইনলৈকে ৰূপান্তৰিত হৈছে। সেই অনুসৰি 1955 চনৰ ভাৰতীয় নাগৰিকত্ব আইন সংসদে গ্ৰহণ কৰে আৰু 1955 চনৰ ভাৰতীয় নাগৰিকত্ব আইন অনুসৰি নাগৰিকত্ব লাভৰ উপায়সমূহ হ'ল জন্মৰ দ্বাৰা নাগৰিকত্ব লাভ, বংশানুক্ৰমে নাগৰিকত্ব লাভ, পঞ্জীয়নৰ জৰিয়তে নাগৰিকত্ব লাভ, দেশীয়কৰণ পদ্ধতিৰ জৰিয়তে নাগৰিকত্ব লাভ, নতুন অঞ্চল অন্তৰ্ভুক্তিৰ ফলত নাগৰিকত্ব লাভ। তো জন্মৰ দ্বাৰানো নাগৰিকত্ব কেনেকৈ লাভ কৰিব পাৰি? 1950 চনৰ 26 জানুৱাৰী বা তাৰ পাছত ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰা ব্যক্তি ভাৰতীয় নাগৰিক হ'ব। বৈদেশিক কূটনীতিবিদৰ ক্ষেত্ৰত এই নিয়ম প্ৰযোজ্য নহয়। আপোনালোকে ইতিমধ্যে জানে, মই প্ৰথম ভিডিঅ'টো কৈছোঁ যে 1949 চনৰ 26 নৱেম্বৰ তাৰিখে ভাৰতবৰ্ষৰ সংবিধানখন সংবিধান সভাত গৃহীত হৈছিলে আৰু 1950 চনৰ 26 জানুৱাৰী তাৰিখৰ পৰা ভাৰতবৰ্ষৰ সংবিধানখন সমগ্ৰ দেশতে কাৰ্যকৰী হৈছে। এতিয়া কথাটো হ'ল, জন্মৰ দ্বাৰা নাগৰিকত্ব লাভ কৰাৰ ক্ষেত্ৰত এই যি 1950 চনৰ 26 জানুৱাৰী অৰ্থাৎ ভাৰতীয় সংবিধান কাৰ্যকৰী হোৱা দিনটোৰ পিছত বা তাৰ পৰৱৰ্তী পৰ্যায়ত যিসকল ব্যক্তিয়ে ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰিলে তেওঁলোক কি হ'ব? ভাৰতীয় নাগৰিক হ'ব। কিন্তু এই ক্ষেত্ৰত এটা কথা থাকিব যে আমাৰ দেশত যিবোৰ কূটনীতিবিদ আছে, বিদেশৰ যিবোৰ আমাৰ দেশত ৰাষ্ট্ৰদূতৰ কাৰ্যালয় আছে, তাত যিবোৰ কূটনীতিবিদ থাকে তেওঁলোকৰ সতি সন্ততিবোৰ এই নীতিৰ দ্বাৰা নাগৰিকত্ব লাভ নকৰিব। দ্বিতীয়টো হ'ল বংশানুক্ৰমে নাগৰিকত্ব লাভ। 1950 চনৰ 26 জানুৱাৰী বা তাৰ পাছত ভাৰতৰ বাহিৰত জন্মগ্ৰহণ কৰা ব্যক্তিয়েও ভাৰতীয় নাগৰিক হ'ব যদিহে ব্যক্তিজনৰ দেউতাক সেই সময়ত ভাৰতীয় নাগৰিক হয়। মন কৰিব যে সেই সংবিধান কাৰ্যকৰী হোৱা দিনটো অৰ্থাৎ 1950 চনৰ 26 জানুৱাৰী তাৰিখৰ পিছত বা সেই দিনটোলৈকে যিসকল ব্যক্তি ভাৰতৰ বাহিৰত আছে, প্ৰৱাসী ভাৰতীয় হিচাপত আছে, তেওঁলোকৰ সতি সন্ততি তেওঁলোক বিদেশত জন্মগ্ৰহণ কৰিলেও তেওঁলোকে তেজৰ সম্পৰ্ক নীতি বা পিতৃ পৰিচয় অনুসৰি তেওঁলোকে ভাৰতবৰ্ষৰ নাগৰিকত্ব লাভ কৰিব পাৰিব। পঞ্জীয়নৰ জৰিয়তে নাগৰিকত্ব লাভ, পঞ্জীয়নৰ দ্বাৰা নাগৰিকত্ব লাভ কৰিব বিচৰা ব্যক্তিজনে পূৰণ কৰিব লগা চৰ্তসমূহ হ'ল, প্ৰথমে ব্যক্তিজন আদিতে ভাৰতীয় হ'ব লাগিব আৰু নাগৰিকত্বৰ বাবে আবেদন কৰা দিনৰ অন্ততঃ 6 মাহ আগৰ পৰাই ভাৰতত বাস কৰিব লাগিব। তেওঁ অবিভক্ত ভাৰতৰ বাহিৰত বাস কৰা লোক হ'ব নালাগিব। ভাৰতীয় নাগৰিকৰ লগত বিবাহত আবদ্ধ মহিলা আৰু ভাৰতীয় নাগৰিকৰ নাবালক ল'ৰা ছোৱালী ভাৰতীয় নাগৰিক হ'ব। মন কৰিব দেই, বৈবাহিক সূত্ৰেও বা পঞ্জীয়নৰ জৰিয়তে যে নাগৰিকত্ব লাভ কৰিব পাৰে, যে ভাৰতবৰ্ষৰ নাগৰিকৰ লগত যদি কোনো মহিলা, বিদেশী মহিলা যদি বিবাহ হয় ভাৰতবৰ্ষৰ নাগৰিকৰ লগত, তেতিয়া তেওঁ ভাৰতবৰ্ষৰ নাগৰিকত্ব লাভ কৰিব। উদাহৰণস্বৰূপে বিভিন্ন উদাহৰণ আছে, আমাৰ বৰ্তমান UPA-ৰ অধ্যক্ষ বাইদেউ সোনিয়া গান্ধী বাইদেউ, তেখেতৰ আমি গম পাওঁ যে তেখেতৰ মানে জন্মস্থান হ'ল ইটালী, কিন্তু আমাৰ ভাৰতবৰ্ষৰ নাগৰিক তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী, ভূতপূৰ্ব প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ লগত তেখেতে বিবাহপাশত আবদ্ধ হৈছিলে আৰু তেখেতে ভাৰতীয় নাগৰিক কেনেকৈ বিবাহ সূত্ৰে তেখেতে বৈবাহিক সূত্ৰে তেখেতে ভাৰতবৰ্ষৰ নাগৰিকত্ব লাভ কৰিছে। ঠিক তেনেকৈ কমনৱেলথ দেশৰ প্ৰাপ্তবয়স্ক লোকে এই পদ্ধতিৰে ভাৰতীয় নাগৰিক হ'ব পাৰে। আনহাতে চতুৰ্থতে হ'ল দেশীয়কৰণ পদ্ধতিৰে নাগৰিকত্ব লাভ। দেশীয়কৰণ পদ্ধতিৰেও ভাৰতীয় নাগৰিক হ'ব খোজা আবেদনকাৰীয়ে তলৰ চৰ্ত পূৰণ কৰিব লাগিব। আৰু চৰ্তসমূহনো কি? প্ৰথমে হ'ল তেওঁ দেশীয়কৰণ পদ্ধতিৰে নাগৰিকত্ব প্ৰদান কৰিবলৈ অস্বীকাৰ কৰা দেশৰ নাগৰিক হ'ব নালাগিব, প্ৰথম কথা। দ্বিতীয় কথাটো হ'ল যে আবেদনকাৰী আবেদন কৰাৰ সময়ৰ পৰা এবছৰ আগতে ভাৰতত বাস কৰা বা ভাৰতৰ চৰকাৰৰ চাকৰি কৰা হ'ব লাগিব। আৰু তৃতীয়তে তেওঁ সৎ ব্যক্তি হোৱাৰ উপৰিও সংবিধান স্বীকৃত এটা ভাষাৰ জ্ঞান থাকিব লাগিব আৰু নাগৰিকত্ব লাভৰ পাছত ভাৰতত থাকিবলৈ বা চাকৰি কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিব লাগিব। আৰু শেষত হ'ল নতুন অঞ্চলৰ অন্তৰ্ভুক্তৰ ফলত নাগৰিকত্ব লাভ। নতুন অঞ্চল অন্তৰ্ভুক্তৰ যদি কোনো অঞ্চল নতুনকৈ ভাৰতত অন্তৰ্ভুক্ত হয় তেন্তে সেই অঞ্চলত বাস কৰা
ব্যক্তি সকল নতুন অঞ্চল অন্তর্ভুক্তির জড়িয়ে নাগরিকত্ব লাভ করব পাৰিব। উদাহরণস্বরূপে সিকিমখন প্রথমে আমার ভারতবর্ষের অঙ্গ নাছিলে, পরবর্তী পর্যায়ত সিকিমে ভারতবর্ষের অঙ্গরাজ্য হিসাবত সংলগ্ন হয়েছিল আর লগেলগে সিকিম ভারতবর্ষের অবিচ্ছেদ্য অঙ্গলকে রূপান্তরিত হয়েছিল। আর সিকিমত বাস করা প্রত্যেকজন ব্যক্তিয়েই ভারতীয় নাগরিক হিসাবে নাগরিকত্ব লাভ করেছিল। পরীক্ষাত প্রশ্ন আহিব পারে এই কথাটো সিকিম সম্বন্ধে। তো আপনাদের সাব যে নাগরিকত্ব হানিও হব পারে, যে নাগরিকত্ব কেনে ধরনেরও হেরুয়াব পারে। তো দুখন দেশের নাগরিকত্ব থাকলে কোনো ব্যক্তিয়ে স্বইচ্ছায় ভারতের নাগরিকত্ব ত্যাগ করব লাগে। বিদেশের নাগরিকত্ব গ্রহণ করলে ভারতের নাগরিকত্ব হেরুয়াব লাগিব পারে। তো আপনাদের জানে যে আমার ভারতবর্ষের বলিউডের অভিনেতা অক্ষয় কুমার, অক্ষয় কুমার তেখেতে কানাডার নাগরিকত্ব গ্রহণ করা বলে আমি কাকতে পত্রই টেলিভিশনে আর বাতরিতে আমি পাও। গতি যদি তেখেতে কানাডার নাগরিকত্ব গ্রহণ করেছে তেখেতে ভারতবর্ষের নাগরিকত্ব হেরুয়াব লাগিব। তো জালিয়াতির জড়িয়ে নাগরিকত্ব যদি কোনোবা ব্যক্তিয়ে লয় তেখেতে হেরুয়াবলগা হব পারে, আর দেশের সৈন্যবাহিনীর পলায়ন করলেও নাগরিকত্ব হেরুয়াব। যদিহে কোনো ব্যক্তিয়ে নিজের দেশের সরকারের অনুমতি নোহাক অন্য দেশের সন্মান পদবী গ্রহণ করে নাগরিকত্ব বিলুপ্ত হব পারে। তো দেশের অনুমতি নোহাক দেশের প্রশাসন বা সরকারের অনুমতি নোহাক যদি কোনোবা এজন ব্যক্তিয়ে বিদেশের সন্মান পদবী উপাধি এইবিল গ্রহণ করে নাগরিকত্ব হেরুয়াব পারে। আর বিবাহ সূত্রে কোনো ব্যক্তিয়ে আন দেশের নাগরিকত্ব গ্রহণ করলে পূর্বর নাগরিকত্ব বিলুপ্ত হয়। উদাহরণস্বরূপে ধরা হল আমার ভারতবর্ষের এগারী ছালী বিদেশত আমেরিকার এজন নাগরিকর বিবাহ পাশত আবদ্ধ হল, আর বিবাহ পাশত আবদ্ধ হয়ে আমেরিকা যুক্তরাষ্ট্রের নাগরিকত্ব গ্রহণ করলে ভারতবর্ষের নাগরিকত্ব হেরুয়াব। আর কেটামান আছে নাগরিকত্ব হানির উপায় সময়ত সব ক ভারতীয় নাগরিকে স্বইচ্ছায় নাগরিকত্ব ত্যাগ করব পারে, একে সময়তে ভারতের অন্য দেশের নাগরিকত্ব গ্রহণ করলে ভারতীয় নাগরিকত্ব হানি হব পারে, আর অসৎ উপায়ের নাগরিকত্ব লাভ করলে নাগরিকত্ব লাভ করা ব্যক্তিয়ে নাগরিকত্ব হেরুয়াব পারে। আর প্রতিযোগিতামূলক পরীক্ষাত এই নাগরিকত্ব সম্বন্ধত এই নাগরিকত্বর বিষয়ক লো আসবলগা কেটামান প্রশ্ন আমি আলোচনা করব বিচার। যে প্রথম তো হল ভারতীয় সংবিধানত নাগরিকত্বর ক্ষেত্রে তলর কোনটো ব্যবস্থা আছে, ক দ্বি নাগরিকত্ব, খ এক নাগরিকত্ব, গ বহু নাগরিকত্ব, ঘ নাগরিকত্বর ব্যবস্থা নাই। আর শুদ্ধ উত্তরটা আপনাদের ইতিমধ্যে গম পাইছে যে মই ইন্ডিকেট করে থাকো এক নাগরিকত্ব। আমার ভারতবর্ষের সংবিধানে এক নাগরিকত্বক স্বীকৃতি দিছে। দ্বি নাগরিকত্ব কোনখন রাষ্ট্রই দিছে, আমেরিকা যুক্তরাষ্ট্রই। আর যুক্তরাষ্ট্রের একটা প্রধান বৈশিষ্ট্যই হল দ্বি নাগরিকত্ব। তো এজন ব্যক্তিয়ে নাগরিকত্ব হেরুয়াব পারে, কেনেকে হেরুয়াব পারে, বিদেশের নাগরিকত্ব লাভ করলে এটুতো হয়, অসৎ উপায়ের নাগরিকত্ব লাভ করলে এটু হয়, স্বইচ্ছায় নাগরিকত্ব ত্যাগ করলে এটু হয়, আর চতুর্থ অপশনটা আছে উপরের আটাইকেইটাই প্রযোজ্য। গতি মানে ইন্ডিকেট করে থাকো, হাইলাইট করে থাকো, আপনাদের চাইছে যে উপরের আটাইকেইটাই প্রযোজ্য। ভারতীয় নাগরিকত্ব আহরণ আর হানির ক্ষেত্রে তলর কোনটো প্রযোজ্য মানে ইন্ডিকেট করে থাকো অপশনকেইটা আপনাদের সাব, যে খ 1955 চনের ভারতীয় নাগরিকত্ব আইন। চতুর্থতে হল তলর কোনটো ভারতীয় নাগরিকত্ব লাভের উপায় নহয়, ইয়াত চারিটা অপশন আছে মানে ইন্ডিকেট করে থাকো, হাইলাইট করে থাকো, সম্পত্তি লাভের জড়িয়ে। আর শেষ প্রশ্নটো হল তলর কোনখন রাজ্যের নাগরিকে ভারতত নতুন অঞ্চল অন্তর্ভুক্তির জড়িয়ে ভারতীয় নাগরিকত্ব লাভ করেছে, নাগাল্যান্ড, মিজোরাম, অরুণাচল। নাগাল্যান্ড, মিজোরাম, অরুণাচল ভারতের অবিচ্ছেদ্য অঙ্গ, পরবর্তী পর্যায়ত সিকিম ভারতের সংযুক্ত হয়েছে, আর বর্তমান সিকিমও ভারতের অবিচ্ছেদ্য অঙ্গ। গতি ইয়ার শুদ্ধ উত্তরটা হব সিকিম। ইতিমধ্যে আপনাদের গম পাইছে যে কা আন্দোলন হয়েছে, কা সিটিজেনশিপ এমেন্ডমেন্ট একটর উপর আন্দোলন হয়েছে। সো এই সিটিজেনশিপ এমেন্ডমেন্ট একটে কি কৈছে যে মই আপনাদের দেখাই দিব বিচাৰিছো। নাগরিকত্ব সংশোধনী আইন 2019, ইংরাজি সিটিজেনশিপ এমেন্ডমেন্ট এক্ট 2019 বলে কোয়া হয়, চমুক কা পূর্বতে কেপ হয়েছে ভারতের সংসদের দ্বারা 2019 চনের 11 ডিসেম্বর গৃহীত এখন আইন। এই আইনখন নাগরিকত্ব আইন 1955 সংশোধিত রূপ, আর ইয়ার দ্বারা ভারতের সুবুরিয়া দেশ পাকিস্তান, বাংলাদেশ আর আফগানিস্তানের নির্যাতিত আর 2014 চনের 31 ডিসেম্বর আগলৈকে ভারতত অবৈধভাবে প্রবেশ করা হিন্দু, বৌদ্ধ, শিখ, জৈন, পার্সি আর খ্রিস্টান ধর্মীয় সংখ্যালঘু লোকসকলক ভারতের নাগরিকত্ব প্রদান করা হব। ইসলাম ধর্মের লোকসকলক ইয়াত অন্তর্ভুক্ত করা হওয়া নাই। এই আইনখন প্রথমবারের বাবে ধর্মক ভারতীয় নাগরিকত্ব লাভ করার ক্ষেত্রে এক প্রমুখ মানদণ্ড হিসাবে ব্যবহার করা হয়েছে। সম্মানীয় ব্যক্তি সকল, আপনাদের ইতিমধ্যে গম পালে যে আমার
গোলাঘাট জেলার বিদ্যালয়সমূহৰ পৰিদৰ্শক ডক্টৰ সমীৰণ বৰা ছাৰ আৰু ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰ তথা আৰ এম এছৰ প্ৰকল্প অফিচাৰ ৰুণা শইকীয়া মেডামৰ নেতৃত্বত এই যি ব্যৱস্থা বলিষ্ঠ পদক্ষেপ লোৱা হৈছে তাক আমি শলাগ জনাইছোঁ আৰু আপোনালোক প্ৰত্যেকেই এই ভিডিঅ'টোৰ পৰা উপকৃত হৈছে বুলি আশা কৰিছোঁ আৰু আমি পৰৱৰ্তী ভিডিঅ'ত আকৌ আপোনালোকক লগ পাম। ধন্যবাদ।